Đây hết bye quay em tụ bye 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 ok bye sao em muốn vào này để đây sao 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 bye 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 all right à hết bye giờ có chưa thì một cái giờ vui chứ phải à thằng lim tao mình giờ vui nên học người ta này vui hiện nay có thể gọi là mồi all right guys welcome bohot din episode bohot din mane pass ma episode video pass ma actually sai ma bol april dia last blog last ride april go slow then itya ki hol october october aji 21 x second ha mo full marks pina ase to ekana marks on tol koilam নহ'লে ভইচটো অলপমান ফাটি যোৱা লিখিয়া আহিব মাস্কখন গুচাই দিলোঁ মে বি ভইচটো ঠিক আহিছে কাৰণ নিউ ছেটআপ ধৰিব নোৱাৰোঁ ভইচটো কেনেকৈ আহিছে গোপ্ৰো নিউ মাইক নিউ চব নিউ সেইকাৰণে চালেহে গম পাম তো এতিয়া মই ঘৰৰ পৰা আহি আছোঁ মানে বাসুদেৱ থানৰ পৰা দেন যাম গুৱামুখত মানে আমাৰ ইটো ঘৰত তাৰপিছত যাম বগী নদী তো বাৰ্থডে পাৰ্টি এটা আছে তো তাত যাম আজি তেনেকৈ ক'তো যোৱা নাই জাষ্ট ঘৰৰ পৰা ওলাই আহিলোঁ সেইটোৱে মানে ঘৰত এইকেইদিন বহুত বিজি আছিলোঁ প্ৰায় জুলাইৰ পৰা এতিয়ালৈকে তো কালিলৈকে যোৱাকালি সব কাম কমপ্লিট মই টোটেলি ফ্ৰী এতিয়াৰ পৰা কোনো লেঠা নাই আৰু মোৰ এতিয়া তো এতিয়াৰ পৰা নন ষ্টপ ৰাইডত যাম আৰু নন ষ্টপ ভিডিঅ' দিম তো আজি ভিডিঅ'ত এনেকৈ দিয়া মতলব নাছিলে কাৰণ ইমান অলপ জেগা ফুৰিম ন তো সেইকাৰণে তো দি দিয়া হওক যেতিয়া আহিলোঁ শ্বৰ্টকৈ হ'লেও দি দিওঁ কিবা এটা মানে আপডেট টাইপত মাজতে মই দুদিন ওলাই গৈছিলোঁ অকল ন অক্টোবৰ আৰু 10 অক্টোবৰ পাছিঘাট চাইডে গৈছিলোঁ তেনেকৈ ব্লগ বনোৱা নহ'ল অলপ মাজে মাজে শ্বুট কৰিলোঁ তো সেইকাৰণে দিয়া নহ'ল ভাবিলোঁ এনে এটা দুটা দি লাভ নাই লগত দি যাম এতিয়াৰ পৰা তো এতিয়াৰ পৰা ৰেগুলাৰলি সদায় আজি দিব ট্ৰাই কৰিম মানে আজি যদি ব্লগটো হৈ যায় অভিয়াছলি আজি এডিট কৰি দি দিম কিন্তু ব্লগটো হয় নহয় তাকে ইমান শ্বৰ্ট ভিডিঅ'টো দি দিব নোৱাৰি ন কমচে কম 5 মিনিটটো দিব লাগিব তো চাওঁ কি হয় ফিউল একদম কম আছে মই গুৱামুখ নাপামেই চাগে তো সেইকাৰণে বৰডেত মই ভৰাই ল'ম অলপমান তেল বাকী তেল গুৱামুখত ভৰাই ল'ম পেট্ৰল পাম্পত কাৰণ ইয়াত পেট্ৰল পাম্প নাই এইখিনিত তো চবৰে মুখত এটা প্ৰশ্ন আহিছে মই বিজি আছোঁ বুলি ক'লোঁ জুলাইৰ পৰা এই মানুহটো কিহত বিজি আছিলে কিমান বিজি আছিলে সেইটোতো কোৱা নাই তো মই ৰাতিপুৱা 8টা বজাত তাত উঠি প্ৰায় ৰাতি 10টা 11টা সেইটো নৰ্মেল টাইম আৰু এতিয়া 12টা বজে সিমানলৈকে বিজি আছিলোঁ মানে প্ৰায় ঘৰ বনোৱা কাম আছিলে আমাৰ তো ঘৰ বনোৱা কাম প্ৰায় কমপ্লিট মানে মই বেছিকৈ কৰা হ'ল তো গোটেই ফিনিচিং কামবিলাক তো সেইকাৰণে বহুত টাইম লৈ ল'লোঁ আৰু একচুৱেলি বহুত হেল্প হ'ল আৰু মা পাপাতো বহুত হেল্প কৰা হ'ল তো সেইকাৰণে তো ফুৰাবিলাক বাদ দিলোঁ কাৰণ মেইন হ'ল ঘৰৰ কামখিনি মেইন তাৰ বাহিৰে সদায় ফুৰিব পাই থাকিম তো এবাৰ ঘৰৰ কামখিনি কৰি লোৱাৰ পিছত আৰু পিছত টেনশ্যন নাই তো এতিয়া মোৰ কোনো টেনশ্যন নাই আৰু এটা কামেই বাকী আছে তো সেইটো কাম কৰাৰ পিছত আৰু মোৰ কোনো টেনশ্যন নাই মই ফুৰি থাকিব পাৰিম আৰু নন ষ্টপ তো বঢ়িয়া এতিয়া অলপ পিছত গৈ টেঙাগড় পাম এতিয়া পাৰ হ'লোঁ বৰদৈ তাত মই 100 টকা তেল ভৰাইছোঁ অনলি আগত ফিল আপ কৰিম মানে ভালকৈ এইখিনি জেগাত 2-3টা কাৰ্ভ আছিলে কিন্তু বৰষুণ দি আছে কালিৰ পৰা জেকি আছে এণ্ড পাৰ্ফেক্ট আছিলে কিন্তু এটা টাইমত এতিয়া নহয় কাৰণ ৰাস্তাবিলাক হিলবিলাক অলপ অলপ উঠি গ'ল তো ফাৰ্ষ্ট টাইম যেতিয়া বনাইছিলে ৰাস্তাটো বম পাৰ্ফেক্ট আছিলে তো আহি পালোঁ গোগামুখ এতিয়া মোৰ বেগকেইটা খুলি কিনে বগী নদী যাম তেন্তে ৰখিম তাত অলপ টাইম 9টা বজালৈ থাকিম বেছি দেৰি নকৰোঁ জলদি গুচি আহিম কাৰণ শুব লাগিব আহি কিনে তো কাইলৈ ওলাম তেতিয়া সোনকালে একচুৱেলি কাইলৈ প্লেনিং চাওঁ ক'ত যোৱা হয় একচুৱেলি প্লেনিংটো এইটো ছাইডে ধেমাজি ছাইডে হ'ব লখিমপুৰ ছাইডে নহয় মানে গুৱাহাটী ছাইডে নহয় শদিয়া ছাইডে হ'ব ফাৰ্ষ্ট শদিয়া ছাইডে গৈ আহোঁ তাৰপিছত গুৱাহাটী ছাইডে যাম তো ঘৰত আহি কিনে গিয়াৰবিলাক খুলি ল'লোঁ অলপমান ঠাণ্ডা হাৱা খাই আহোঁ প্লাছ ফিউল আপটো কৰি আহোঁ
So, alam man dua sih. Jasa ni kelim taman golai pay, file petrol pump. Kento usore Indian orang sih. Ekdam usore. Kento yat fuel up noko. Mana alam fuel hawa, then mana thanda hawa panik hawa. Ayo blog tu kamsa kam long ko hawa. Ek dua minit solo. So, jasa update blog asli itu. Ekane bikhe keku kudu nazar, kudu nufu. Just ahi suh atas destination lagi. So, kalau apa file ke blog panam, tu aji. Itia koi laga log fuel up kuah bisalah laga log gor gor edit koim then upload koi di malu aji. Kedim mana kalau ke enakah utpar gom dia sile od dia sile. Oh Oktober lagi banyak besi gom dia sile. Aduh tiga tiga hole banyak kundi ya. Mana complete thanda ahi gol. So yate fuel up koi lom then aku return koi jam. So kali ikane fuel full tank koi lolo. Ena kali sam kau jam kuno destination nai aji kau koi bahagia lagi bo kau jam. Aduh kali logo jenu ahi bo. तो अजी ओकोले कहले दूसरा जामर। तो गैस अजी ये तू जस अपडेट ब्लॉग असले अन्ना इतिहाप ब्लॉग दिम अन्ना ये ली सॉरी पास मा एकदम एकू अपडेट नहीं दिया कौन है एक्चुअली यूट्यूब पे नो है ना व्हाट्सएप पर ऑनलाइन असलो ना इंस्टाग्राम असलो कोटे नसलो मैं तो अजी पर सब टे ऑनलाइन